মই আজি এটা ভিডিঅ' বনাই আছোঁ শ্ৰী মাৰুতি কুৰিয়াৰ। কিবা বস্তু আহে পাৰ্চেলত আমি বহুতে গমে পাওঁ, আৰু তো কেনেকৈ আছে তাতে চেক কৰিব, তাতে দুটা অপশ্যন আছে। এই দুটা অপশ্যন মই চেক কৰাই দিম। আপুনি ক্ৰমত যাব, ক্ৰমত যাই কিনে লিখিব মাৰুতি কুৰিয়াৰ। চাৰ্চ এতিয়া কৰিলে এতিয়া আমাৰ ইয়াত অপশ্যন আছে, ওপৰতো আছে শ্ৰী মাৰুতি কুৰিয়াৰ ছাৰ্ভিচ PVT, তাৰপিছত তলত আছে আপোনালোকে এটা কাম কৰিব, ইয়াত ক্লিক কৰিব শ্ৰী মাৰুতি কুৰিয়াৰ। যেতিয়াই ক্লিক কৰিলে অলপ লোডিং ল'ব, ইয়াত কোনো ভালকৈ মনত ৰাখিব ইয়াত দুটা তিনিটামান পেজ আছে। ইয়াত আপুনি কি কৰিব, এইটো এডভাৰ্টাইজমেণ্টটো কাটি দিব লাগিব, কাট কৰি দিলোঁ। তাৰপিছত ইয়াত লেখা আছে তলত ট্ৰাক, তলফালে একদম একদম লাষ্টত চাব পাৰিব ট্ৰাক ইয়াৰ শ্বিপমেণ্ট, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে তিনিটা অপশ্যন আহিব, ইয়াত আছে আপোনাৰ শ্বিপমেণ্ট নং, তাৰপিছত ইয়াত আছে মোবাইল নাম্বাৰ, ইয়াত আছে অৰ্ডাৰ ID / ৰিপ্ৰেছ ID। মোবাইল নম্বৰত দিলে আপোনাৰ কামটো নকৰিব, মই এইটো অলৰেডি চেকে কৰিছিলোঁ। আপুনি অৰ্ডাৰ আইডি দিলেও কাম নকৰিব, আপুনি কি কৰিব শ্বিপমেণ্ট নং দিব। শ্বিপমেণ্ট নংটো পাব ক'ত, এতিয়া মই যাম মোৰ ইমেইলত, কাৰণ মই এটা মান্ত্ৰা ডিভাইচ এটা মই চেণ্ড কৰিছিলোঁ ৰিপেয়াৰিঙৰ কাৰণে। এই মান্ত্ৰা ডিভাইচটো মোৰ অলৰেডি মাৰুতি কুৰিয়াৰৰ পৰা চেণ্ড কৰিছে, তাতে নাম্বাৰটো আছে, মই আপোনাক তাৰ পৰা কপি কৰিম। মোৰ ইমেইলত মেছেজটো আহিছে, ওলাই আছো। অলৰেডি মেছেজটো পাইছোঁ মই, মানে মান্ত্ৰা যিটো ছাৰ্ভিচ এই ডিভাইচটো আছে ফিংগাৰ ডিভাইচ, সেইটো মই চেণ্ড কৰিছিলোঁ স্পীড পোষ্টাৰে মাধ্যমে। যেতিয়া ঠিক হৈছে, ঠিক হোৱাৰ পিছত এই কোম্পানীৰ পৰা মোক মাৰুতি কুৰিয়াৰৰ পৰা চেণ্ড কৰি দিছিলে। ইয়াত আপুনি কাম কৰিব, শ্ৰী মাৰুতি লেখা আছে, আপুনি তলফালে চাব পাৰিব ইয়াত নাম্বাৰ, সেই যিটো মানে বুকলেট নাম্বাৰ, অৰ্থাৎ কুৰিয়াৰৰ ষ্টেটাছ চেক কৰাৰ কাৰণে। ইয়াত অলৰেডি মই কপি কৰিম, কপি কৰিলোঁ। এতিয়া মই যাম মই যিটো ৱেবছাইটত, ইয়াত মই ক্লিক কৰিম, ডাইৰেক্ট মই পেষ্ট ক্লিক কৰিম। ইয়াত এতিয়া মই কি কৰিম, ট্ৰেক শ্বিপমেণ্টত ক্লিক কৰি দিম। এতিয়া ক্লিক কৰি দিম, অলপ লোডিং ল'ব, তাৰপিছত মই এটা আৰু নেক্সট এটা কাম আছে, আপোনাক কেপচাটো এণ্টাৰ কৰিব লাগিব। ইয়াত মই কি কৰিম, কেপচাটো এণ্টাৰ কৰিম, সহজ হয় তথাপিও এবাৰ ভিডিঅ'টো বনালে কিছুমানৰ টাইমত মনতো নাথাকে, কাৰণ তোমালোকৰো কাম হ'ব, কিছুমান টাইমত মোৰো কাম হ'ব। এইখিনি ইয়াত কোনফালে বাৰু কোনফালে আছে, ইয়াত পুৰা ডিটেইল চাব পাৰিব। 27 তাৰিখত বুক হৈছিলে, তাৰপিছত আহমেদাবাদৰ পৰা ডাইৰেক্ট আপোনাৰ বুলভাইন আহিছে, তাৰপিছত আপোনাৰ 28 তাৰিখ আপডেট হৈছে ডাইৰেক্ট, আউটছাইড মুম্বাইৰ পৰা ডাইৰেক্ট কলকাতা এয়াৰপোৰ্ট পঠাইছে। তাৰপিছত আপোনাৰ 31 তাৰিখ চেণ্ড হৈছে, ইনচেটো কলকাতাৰ পৰা ডাইৰেক্ট গুৱাহাটী। এতিয়ালৈকে বাকী আপডেট অহা নাই, গুৱাহাটী এয়াৰপোৰ্টৰ পৰা কি হ'ল কি নহ'ল, অফিচত আহিলে নে নাই এতিয়ালৈকে দেখা নাই, আহিব দুই এদিনৰ ভিতৰত আপডেটটো আহি যাব তাৰ পৰা। আজিলৈকে এইখিনি ভিডিঅ' যদি ভাল লাগে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু চেনেল যদি নতুন হয় ছাবস্ক্ৰাইব কৰি দিয়ক। আজিলৈকে এইখিনি, ধন্যবাদ।